কংগ্রেস ত্যাগ করবলৈ সাজু হৈছিল কিৰিপ সলিহা একালৰ গুৱাহাটীৰ সাংসদজনে দল ত্যাগ কৰাটো খাটাং হৈছিল কিন্তু পৰিস্থিতিগত কাৰণত তেওঁৰ কংগ্ৰেছ ত্যাগ বিলম্বিত হল পিছে দলত নিষ্ক্ৰিয় হৈ পৰা এই সকল নেতাই এতিয়া প্ৰাণ সঞ্জীৱনী লাভ কৰিছে ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰাৰ বাবে যেন উজ্জীৱিত হৈ পৰিছে বৰ্ষীয়ান কংগ্ৰেছ নেতাসকল দল ক্ষমতাৰ পৰা আঁতৰ হোৱাৰ পিছত এছাম নেতাই পৰিচালনা কৰি আহিছে অসম কংগ্ৰেছক কিন্তু এই সকলক বৰ বেছি পাত্তা দিয়া নাই ৰাহুলে দলীয় কাৰ্যক্ৰমত ৰাহুল গান্ধীয়ে বিগত সময়তো যুৱনেতাৰ পৰিৱৰ্তে বৰ্ষীয়ানসকলক অধিক গুৰুত্ব প্ৰদান কৰিছে জ্যোতিৰাদিত্য সিন্ধিয়াৰ পৰিৱৰ্তে তেওঁ মধ্যপ্ৰদেশত সমৰ্থন কৰিছিল বৰ্ষীয়ান কমলনাথক একেদৰে ৰাজস্থানতো ৰাহুল অশোক গেহলটৰে সমৰ্থক অসমত কংগ্ৰেছৰ বিসম্বাদৰ সময়তো বৰ্ষীয়ান তৰুণ গগৈকহে সমৰ্থন কৰিছিল ৰাহুলে গতিকে পূৰ্বৰ ধাৰা অনুসৰি তেওঁ আকৌ এবাৰ অভিজ্ঞ নেতাৰ কাষ চাপিছে গতিকে ৰাজীৱ ভৱনত গুৰুত্ব লাভ কৰিছে দ্বিজেন শৰ্মা অথবা হৰেণ দাসৰ দৰে নেতাই ৰাজীৱ ভৱনত এছাম কংগ্ৰেছী ৰাহুলক লৈ বিতত হৈ পৰাৰ সময়ত পুৰণি নেতাসকলেও ভাৰত জোৰো ন্যায় যাত্ৰাৰ জৰিয়তে উৎসাহ লাভ কৰিছে উৎসাহিত এইসকল নেতাৰ জৰিয়তে সফল হৈছে ৰাহুল গান্ধীৰ পদযাত্ৰা